এটা বিতং খবৰ লৈ আগবাঢ়িছো। দেশত কোভিড 19-এ লৈছে কালান্তক ৰূপ। কৰোনাত মৃত্যুৰ তালিকাত বিশ্বৰ পঞ্চম স্থানত এতিয়া ভাৰত। বিগত 24 ঘণ্টাত দেশত নতুনকৈ আক্ৰান্ত হৈছে 55,000ৰো অধিক লোক। সৰ্বাধিক আক্ৰান্তৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে এতিয়া তৃতীয় স্থানত আছে ভাৰত। করোনার কালান্তক রূপ, করোনাত মৃত্যুর তালিকাত বিশ্বর পঞ্চম স্থানত ভারত। বিগত 24 ঘণ্টাত দেশত 55,000 জন লোক নতুনকৈ আক্রান্ত। সর্বাধিক আক্রান্তর ক্ষেত্রত বিশ্বর ভিতরতে তৃতীয় স্থানত ভারত। শেহতীয়াকৈ বিশ্বর ভিতরতে মহামারী করোনায় জটিল রূপ লৈছে ভারতবর্ষত। আমেরিকা আর ব্রাজিলর পাছতে আক্রান্তর তালিকাত স্থান লাভ ভারতর। যেন এতিয়াহে ভারতর বাবে আহিছে আটাইতকৈ কঠিন প্রত্যাহ্বান, কারণ 30 জানুয়ারীত কেরালাত প্রথমজন কোভিড আক্রান্ত চিনাক্ত হয়েছিল। ইয়ার 110 দিনের পিছত দেশত আক্রান্তর সংখ্যাই অতিক্রম করেছিল 1 লাখের সীমা। কিন্তু তার পিছত মাত্র 73 দিনত দেশত আক্রান্ত হয়েছে প্রায় 15,60,000 জন। অতি উদ্বেগজনক তথ্যটো হল দেশত মুঠ আক্রান্তর 80% আক্রান্ত হয়েছে জুলাই মাহতে। জুলাই মাহতে করোনাত 50% লোকের মৃত্যু হয়েছে দেশত। করোনা সংক্রমণের হার কমাবলৈ মার্চত কেন্দ্রীয় সরকারে দিয়া লকডাউন শিথিল করে দিয়ার পাছতে হুড়া হুড়ে বাড়িছে সংক্রমণ। বর্তমানলৈ দেশত 1,88,32,970 জন লোকের পরীক্ষা সম্পন্ন করা হয়েছে। আর শুকুরবারলৈ দেশত আক্রান্তর হার হয়েছে গৈ 8.57%। ইফালে শুকুরবারলৈ দেশত আরোগ্যর হার হয়েছে 64.54%। কিন্তু আটাইতকৈ ভয়ঙ্কর তথ্যটো হল দেশত আক্রান্তর সংখ্যা বৃদ্ধির হার আমেরিকা আর ব্রাজিলতকৈও অধিক। আমেরিকাত আক্রান্তর বৃদ্ধির হার 1.6%, আর দ্বিতীয় স্থানত থাকা ব্রাজিলত আক্রান্তর বৃদ্ধির হার 2.3%। কিন্তু ইয়ার বিপরীতে আক্রান্তর বৃদ্ধির হার ভারতবর্ষত সর্বাধিক 3.6%। অর্থাৎ নিচেই কম দিনের ভিতরতে আমেরিকা আর ব্রাজিলক অতিক্রমী ভারত বিশ্বর সর্বাধিক করোনাত বিপর্যস্ত দেশত পরিণত হওয়ার সম্ভাবনায় অধিক। নিউজ ডেস্ক, নিউজ 18, অসম, নর্থ ইস্ট। পাঁচমহীয়া লকডাউনত বিধ্বস্ত করে গেছে রাজ্যের 10টাকৈ গুরুত্বপূর্ণ খণ্ড। লকডাউন সর্বাধিক ক্ষতিগ্রস্ত হয়েছে লকডাউনত পর্যটন, পরিবহন আর বিশেষকৈ সেবা খণ্ড, এই তিনটা খণ্ড। এতিয়া পানীত হাহানসর অবস্থা হয়েছে রাজ্যের লাখ লাখ পরিয়ালর। ধোয়াচাঙত উঠিল বিশেষজ্ঞ কমিটির প্রতিবেদনও। পাঁচমহীয়া লকডাউন আর সান্ধ্য আইনের রাজ্যখনত সর্বাধিক ক্ষতিগ্রস্ত হয়েছে 10টা খণ্ড। এই খণ্ডকেইটাই অভূতপূর্ব লোকসানের সম্মুখীন হওয়ার লগতে কর্মহীন হবলগা হয়েছে হাজার হাজার লোক। লকডাউনত বিধ্বস্ত খণ্ডকেইটা হল পর্যটন, হোটেল, ধাবা ব্যবসায়, মৃৎশিল্প খণ্ড, মীন পালন, থলুয়া বস্ত্র উদ্যোগ, চলচ্চিত্র আর থিয়েটার উদ্যোগ, পরিবহন, নির্মাণ খণ্ড, সেবা খণ্ড, পশুধন খণ্ড। এই 10টা খণ্ডত রাজ্যখনের সর্বাধিক সংখ্যক যুবক যুবতী জড়িত হয়ে কর্মসংস্থাপনের পথ মুকলি করে আহিছে। তদুপরি এই খণ্ডকেইটার সঙ্গে জড়িত হয়ে আছে থলুয়া লোক। কিন্তু করোনা ভাইরাস আর লকডাউনত বিধ্বস্ত হয়ে পড়িল এই গুরুত্বপূর্ণ ক্ষেত্র কেখন। এই খণ্ডত প্রায় 3 লাখ লোকের উপর প্রত্যক্ষভাবে বিরূপ প্রভাব পেলাইছে লকডাউনে। গোটেখিনি ঘরতে পড়ে আছে আমার, মানে সকামও একটা হবলৈ না এটা নিদিয়ে। এটা বলবম বলবম গুছি গেল, দুসপ্তাহ হল বলবম যাওয়া, সেটাতো আমি ভাড়া নাপালো। হ্যাঁ, বস্তুবিল ডেমেজ হয়ে আছে লাহে লাহে। কিন্তু লকডাউনের পাছত পুনরুজ্জীবিত হবনে এই 10টা খণ্ড? রাজ্য সরকারে গঠন করে দিয়া এখন বিশেষজ্ঞ সমিতিয়ে এখন প্রতিবেদনত সরকারক বহু পরামর্শ দিছে ঠিকই, কিন্তু সেই প্রতিবেদনও গাপ দিয়ে রাখিছে সরকারে। কেতিয়া কেনেদরে বিশেষজ্ঞর পরামর্শ রূপায়ণ করা হব সেই সম্পর্কটো তু শব্দ এটাও শুনবলৈ পোৱা নাই মুখ্যমন্ত্রী বা বিত্তমন্ত্রীর মুখত। 10টাকৈ খণ্ডৰ বিপৰ্যয় স্বাভাৱিকতে ৰাজ্যখনৰ বাবে চৰম প্ৰত্যাহ্বান।
ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। কিশোরী যুবতীর ফোন নম্বর সংগ্রহ করিব পারিলে লাখ টাকা উপার্জনের সপোন দেখে এটা কুখ্যাত অপরাধীয়ে। কিশোরী বা যুবতী আনর হতুয়াই ফোন করায় অপহরণ করে রাজস্থানলৈ, নারী দেহ ব্যবসায়ীর হাত তুলি দিয়ে এগারীর পাছত আনগী কিশোরী যুবতী, আর তেনে এক অপরাধীকে করাত্ত করে আরক্ষী গতাই দিলে হাজুর রাইজে। মুখত জ্বলন্ত বিড়ি, এটা কুখ্যাত অপরাধী, নাম সেলিম আলী। হাজুর টপাবড়ি চরত রাইজর ফান্ডত পড়িল সেলিম আলী। 11 মাহ ধরে পলাই থাকা সেলিমক করায়ত্ত করে রাইজে গতালে হাজু আরক্ষীক। কিন্তু 11 মাহে কিয় পলাই আছিল সেলিম আলী, শুনক সেলিমর মুখেরে। কিবা একটা বেয়া কাম কিছু ধরে আছে। কি কাম? নবমান শ্রেণীর এগারী ছাত্রীক পলুয়াই নি রাজস্থানের নারী দেহ ব্যবসায়ীক 60,000 টাকাত বিক্রি করেছিল সেলিমে। নবম শ্রেণীর ছাত্রীগীক কেনে পলুয়াই নিছিল তাকু স্বীকার করিলে সেলিমে। সালামে মোক নাম্বারটা দিলা, দিয়ার পিছত মোক কলা যে তুমি যাব, পাছত মই তো বুড়া মানুষ, মোর দ্বারা তো নহব। মই গোয়ালপাড়ার একটা লড়া মূল্য রিক্সা চলাইছে, ডেকা লড়া, সেই লড়াটুক মই নাম্বারটা দিব। গোয়ালপাড়ার নাম কি আছিল? নাম কি লড়াটোর? নামটো জাহাঙ্গীর। জাহাঙ্গীর, আচ্ছা। তারপিছত? তারপিছতে সেই লড়াটো তাক আমার দ্বারা ললে, ওলাই যাওয়ার পিছতে তারপিছত তাহাতর লগত মই গুছো, যাই ফেলে মই তাক ছোৱালীর ফোন নম্বর পালেই ডেকালর হাতত তুলি দিয়ে সেলিমে। ডেকালর হতুয়াই প্রেমর জালত বন্দী করার পাছত রেলত তুলি রাজস্থান পুয়াই গই সেলিমে। কেবল এগারী নহয় তিনগীক কিশোরীক রাজস্থানের নারী দেহ ব্যবসায়িক বিক্রি করেছে সেলিমে। 80,000, 70,000 আর 60,000 টাকাত কিশোরী তিনগী বিক্রি করার কথা নিজ মুখে স্বীকার করেছে সেলিমে। আৰু কেইটা বিক্ৰী কৰিছে আপুনি? ইয়াত এইটো নহয় কাৰ দুটা বিক্ৰী কৰিছে। কল কৰিছিল এইকেইটা? হা? এইকেইটা কল কৰিছিল? গুৱাহাটীৰ পৰা। ক'ত বিক্ৰী কৰিছে? ৰাজস্থান। ৰাজস্থানত কিমান টকা? এটা 70,000, এটা 80,000। শেহতীয়াকৈ নবম শ্ৰেণীৰ ছাত্ৰীগৰাকীক 60,000 টকাত বিক্ৰী কৰি অহাৰ পাছত 11 মাহে আত্মগোপন কৰি আছিল সেলিম আলীয়ে। কিন্তু চেক চাই থকা ভুক্তভোগীর প্রীতিয়ে রাইজর সহযোগত হাজুর টপাবড়ি চরত করায়ত্ত করিলে কুখ্যাত নারী সরবরাহকারী সেলিম আলীক। স্কুলত মানে টিউশনত যাওয়া অবস্থার পরা নিরুদ্দেশ হয়ে আছে। সেলিমর ভাইসর পাছতে অপহৃত কিশোরীক উদ্ধার করবলৈ রাজস্থানলৈ যাবলৈ সাজু হয়েছে হাজু আরক্ষী। হাজুর পৰা ধীরাজ দাস, নিউজ 18 অসম, নর্থ ইস্ট। গৃহভূমি পাঠশালাত সামরিক মর্যাদার সম্পন্ন হল বীর শহীদ প্রণয় কলিতার শেষকৃত্য। হুকাকুল পরিবেশত বীর শহীদগীক শেষ বিদায় জানালে অঞ্চলবাসী। পিতৃহারা হল দুটিক কণমানি শিশু। শোকস্তব্ধ পাঠশালাবাসী, পিতৃহারা হল দুই কণমানি। বিগত দুদিনে চকুলোরে সেমেকি থকা পাঠশালার ঘটবৰ হালগিৰিঘাটর আপন ঘরখনলৈ অন্তিমবারের বাবে আহিছে প্রণয় কলিতা। কিন্তু কফিনতে শুই আহিছে ঘরের মরমর লড়াজন। দুই কণমানি সন্তানক কথা দিও রাখিব নোৱাৰিলে জানুৱাৰীত ঘৰলৈ আহি যোৱা প্ৰণয়ে বাকরুদ্ধ পত্নী, অসহনীয় বেদনাত দগ্ধ আপনজন। মৃত্যু কি বয়সে বুঝিব দিয়া নাই দুই কণমানি। চৌদিশে মাথো হুকাকুল পরিবেশ। এনেকুৱা বড় বড় হত্যায় কোনো সমস্যার সমাধান নকরে,
লগতে মাননীয় মুখ্যমন্ত্রী মহোদয়ের নির্দেশ মর্মে তেহেতক আজি রাজ্যিক মর্যাদার শেষকৃত সম্পন্ন করা হব। আর মাননীয় মুখ্যমন্ত্রীর হয়ে মই ইয়াত উপস্থিত আছো, পক্ষ বন্ধুর পরিয়ালের সমবেদন গ্রহণ করছি আর তেওঁৰ বিদেহী আত্মায় চিরশান্তি লাভ করক আর এনেক হাজার জন জওয়ান সৃষ্টি হোক তাকে কামনা করছি। বীর শহীদগৰাকীৰ নশ্বৰ দেহত শেষ শ্ৰদ্ধাঞ্জলি অর্পণ করে স্থানীয় আরক্ষী প্রশাসনেও। মৃতকৰ ধর্মীয় রীতি নীতি সম্পন্ন হওয়ার পাছতে সামরিক মর্যাদার সম্পন্ন করা হয় বীর শহীদগৰাকীৰ অন্ত্যেষ্টিক্রিয়া। শেষ বিমানেরে বর্ষার বিমানবন্দরলৈ বীর শহীদগৰাকীৰ নশ্বৰ দেহ অনার পিছতে আরক্ষী আয়ুক্ত মুন্না প্রসাদ গুপ্তা, CISF কমান্ডেন্ট লালমোহন ঠাকুরের শ্রদ্ধাঞ্জলি জ্ঞাপন করে বিমানবন্দর কর্তৃপক্ষ আর আরক্ষীর লোকসকলে। যা 29 তারিখে মণিপুরের চন্দেল ডিস্ট্রিক্ট ভারত মায়ানমার সীমান্ত অঞ্চলত উগ্রপন্থী বিরোধী অভিযানত তেখেত শহীদ হয়েছে। তেখেতর আত্মবলিদানক আমি অসম আরক্ষীর পরা তরফের পরা আমি সম্মান জানাইছো। বিগত 29 জুলাইত অসম মিয়ানমার সীমান্তর মণিপুরের ঝান্ডেল জেলার জাজিক টাম্পাকত উগ্রপন্থীর ভয়ঙ্কর অ্যাম্বুশত শহীদ হয়েছিল চতুর্থ আসাম রাইফলসর হাবিলদার প্রণয় কলিতা। 2001 সনত ডিমাপুরত চতুর্থ আসাম রাইফলসত যোগদান করেছিল প্রণয় কলিতাই। 2011 সনত যুগ্ম জীবন আরম্ভ করা বীর শহীদগৰাকীয়ে মৃত্যুর সময়ত পত্নী পিতৃ মাতৃর লগতে এৰি গৈছে দুটিকৈ কণমানি সন্তানক। বাচ্চালার পৰা ধ্ৰুৱজ্যোতি তালুকদার আর আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতার রিপোর্ট, News18 অসম নর্থ ইস্ট। আরক্ষী সঞ্চালক প্রধানের আহ্বানের পিছতো গা লড়া নাই একাংশ অসম আরক্ষীর লোকর। মহানগরীর ভরলুমুখ আর নলবাড়ির পিছত নগা রূপহী হাতত ঔষধ কিনিবলৈ যোৱা যুবকৰ উপর জপিয়াই পড়ল আরক্ষী। আকো আরক্ষী CRPFর গুন্ডাগিরি, ফার্মাসীত সেলাইন লৈ থকা রোগী প্রহার, ঔষধ কিনিবলৈ লোকক লাঠির গো, লণ্ডভণ্ড পড়লে দোকান। মহানগরীর ভরলু আর নলবাড়ির পিছত রূপহী হাতর শিঙিমারী বজারত আরক্ষীর গুন্ডাগিরি। CRPFর সঙ্গে মিলি আরক্ষী লণ্ডভণ্ড করলে ফার্মাসি, সেলাইন লৈ থকা রোগীক প্রহার করার অভিযোগত উত্তাল রূপহী হাত। মূল ফার্মাসিখনের ভিতর দুজন পেশেন্ট আসে, অলরেডি সিহতে সেলাইন লৈ আসে, সেই মুহূর্তে পেশেন্ট দুটাক প্রহার করেছে। কেবল ইমানেই নহয়, ফার্মাসিখনলৈ ঔষধ কিনিবলৈ অহা আতরালি নামের যুবকজনকো প্রহার করলে আরক্ষীর সঙ্গে অহা CRPF বাহিনী। মানে টেবলেট লোলে আইছিলে সন্ধ্যা সময়, আহি দোকান সন্মুখত পাইছে, আহি তেতিয়া রূপহী থানার পুলিশ গল, পুলিশের লগত BSF আছিলে, এহেতি লাঠি মারি দিছে, লাঠি দিয়ে মূরত মারিছিলে, মূরত লগা নাই তাৰমানে সাইডত লাগিছে, চকুটো কাটি গল। CRPFর মারত আতর আলি লুটি খাই পড়ার পিছতে উত্তপ্ত হয়ে পড়ে রূপহী হাত। রাইজর ক্ষোভ দেখি আঘাতপ্রাপ্ত আতর আলির স্বাস্থ্য পরীক্ষা করাবলৈ বাধ্য হল রূপহী হাত আরক্ষী। এয়াই প্রথম নহয়, করোনাতঙ্কর সময়ত মাস্ক নিপিন্ধা লোকর পৰা আরক্ষী 500 টাকা দাবি করার অভিযোগ বিধায়ক নুরুল হুদার। আরক্ষী বিভাগে মাস্ক 2 টাকা মানুষের পরা 500 টাকাকে জরিমানা হয়ে আছে। আগত এদিন করলে মই কমপ্লেন করলো, ডিস্ট্রিক্ট করলো, যদি সরকারে কোনো অর্ডার আছে অর্ডারটি দেখাক, অর্ডার দেখার পিছন আপনাদের জরিমানা করব, কিন্তু কোনো অর্ডার নেদেখাকেই তেওঁলোকে যতে ততে আহি আমার এই মানুষবিলাক হাৰাশাস্তি করে আছে। নিজে মাস্ক নিপিন্ধা আরক্ষীয়ে রাইজর উপর গুন্ডাগিরি চলবার অভিযোগ বিধায়কগৰাকীয়ে। পুলিশের মানুষে মাস্ক নিপিন্ধাকে ঘুরি আছে, মূর হাতত ফটো আছে, মূর তাত ফটো আছে, রূপহী থানার পুলিশে মাস্ক নোহাকে ঘুরিছে, মূর ফটো আছে, তারপর আমার সাধারণ মানুষবিলাক হাৰাশাস্তি করে আছে।
আরক্ষী সঞ্চালক প্রধানের ঘোষণা ঘোষণাতে থাকিল। সংযত হওয়ার বাবে সঞ্চালক প্রধানে আহ্বান জানাক কেরেপ নকরে আরক্ষী চলাই গেছে রাইজর উপর বিরক্ত। আরক্ষীর এনে বিরক্ত দেখি ঘৃণাত নাক কুচাইছে রাইজে। রূপহী হাতৰ পৰা মোজাম্মিল হক, নিউজ 18, অসম নর্থ ইস্ট। বাঘজানৰ শেহতীয়া খবৰ। বাঘজানৰ তৈলখাদৰ যি জুই সেয়া নিৰ্বাপনৰ যি প্ৰথম প্ৰচেষ্টা বিফল হৈছে অইল কৰ্তৃপক্ষ। আজিৰে পৰা পাঁচ নম্বৰ তৈলখাদৰ অগ্নি নিৰ্বাপনৰ শেষ প্ৰস্তুতি চলাইছিল যদিও বিঅপি স্থাপনৰ সময়তে সংঘটিত হৈছে আন এক অঘটন। অগ্নি নিৰ্বাপনৰ বাবে স্থাপন কৰিবলৈ লোৱা ব্লুৱ প্ৰিভেণ্টাৰৰ ওজনতকৈ বিঅপি স্থাপনৰ বাবে ব্যৱহাৰ কৰা ক্ৰেনখনৰ বহন ক্ষমতা কম হোৱাৰ বাবে ক্রেনখন বাগৰি পৰে আৰু এই ধরনের বাগরি পড়ার লগেলগে তো বাঘজানের অগ্নি নির্বাপনের ক্ষেত্র পুনের অনিশ্চয়তায় দেখা দিছে। কাইলৈৰ পৰা দেশজুৰি আৰম্ভ হ'ব আনলক থ্ৰী। কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ মাজতে আনলক থ্ৰীত বহু শিথিলতা কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু সেই অনুসৰি দেশজুৰি অব্যাহত থকা যি নিশাৰ সান্ধ্য আইন উঠাই দিয়া হৈছে। এতিয়াৰে পৰা নিশাৰ ভাগতো কৰিব পাৰিব যাতায়াত। আনহাতে আনলক থ্ৰীত খুলি দিয়া হৈছে জিম, যোগ কেন্দ্ৰ, বাৰ, চিনেমা হল। আনহাতে 31 আগষ্টলৈ কিন্তু বন্ধ থাকিব শিক্ষানুষ্ঠান বা বিনোদন পার্কসমূহ আর থিয়েটারের লগতে সামাজিক ধর্মীয় অনুষ্ঠানসমূহ তাতো নিষেধাজ্ঞা থাকিব। কেন্দ্রীয় সরকারের নির্দেশনা অনুসরি অসমতো 1 আগষ্টৰ উঠাই দিয়া হব নিশাৰ সান্ধ্য আইন। অবশ্যে গুৱাহাটী মহানগরী 2 আগষ্ট পর্যন্ত অব্যাহত আছে লকডাউন। অসমত ভয়ঙ্করভাবে বৃদ্ধি পোৱা করোনা সংক্রমণের প্রতি লক্ষ্য রাখি রাজ্য সরকারে কি সিদ্ধান্ত লয় সেয়া পরবর্তী সময়ত স্পষ্ট করব। বানীত হওয়া পথারত রনির বিহু, বজালিত সেউজীয়া সপোনের পাতনি, করোনা আর বান বিভীষিকা পাহরি পথার নামিছে হালুয়া আর রনি দাওনি। বজালি বান বিধ্বস্ত কৃষিভূমিত রোৱনী বিহু। বানে গৰকা বজালিত সেউজীয়া সপোনৰ পাতনি সকলো পাহৰি এতিয়া পথাৰত নামিছে রোৱনী। হেৰাইছে বহুত তথাপি মনত এবুকু আশা। চাৰিটাকৈ বানে জুৰুলা কৰা বজালিৰ কৃষিভূমিত রোৱনীৰ বিহু। কালদিয়া আৰু পহুমৰা নৈৰ তাণ্ডৱে চাৰিবাৰকৈ বহুতৰে সপোন থানবান কৰি পেলোৱাৰ পিছত এতিয়া পুনৰ পথাৰত নামি পৰিছে কৃষক। দুবাৰকৈ পথাৰত কপালৰ ঘাম মাটিত পেলাই কৃষকসকলে শস্য উৎপাদনৰ আশা পালি আছিল যদিও বানপানীয়ে কাঢ়ি নিলে কৃষকৰ সকলো সপোন। এতিয়া বানপানীৰ প্ৰকোপ কমাৰ পিছতেই সেউজীয়া সপোনৰ চানিকিৰে সোণোৱালী পথাৰ গঢ় দিবলৈ পথাৰত নামিছে ৰোৱনী। আমি কঠিয়া কিনিয়ে আনিছোঁ। ঘৰত যি চব্জি শাক চব্জি আছিল এইবিলাকো আমাৰ ধ্বংস হৈছে। বৰ্তমান আমাৰ ঘৰত পানীয়ে আছে, দৌ মাৰে, তাৰমানে দৌফালে মথাউৰি ছিঙি গৈছে। বৰ্তমান ঘৰত থকাৰো পৰিৱেশটো নাইয়ে। তথাপিতো আমি আমাৰ শ্ৰম কৰি দুবেলা দুমুঠি খাবৰ বাবে আমি চেষ্টা কৰি আছোঁ, অশেষ চেষ্টা কৰি আছোঁ। বহুত নাটনি হৈছে, আমাৰ ঘৰ দুৱাৰ ডুবি আছে। এতিয়াও আমি পানীৰ তলতে আছোঁ, বোকা পৰি একেবাৰে পলস পৰি আমি ঘৰ দুৱাৰ আমাৰ সেই ভাঙি ছিঙি গৈছে। কঠিয়াবিলাক নষ্ট হৈ গৈছে, ৰোৱাবিলাকো যিখিনি ৰুইছোঁ সেইখিনিও নষ্ট হৈ গৈছে। কঠিয়াবিলাক এতিয়া কিনি আনিব লগা হৈ গৈছে। বানেগৰকা ঘৰখনত আলৈ আথানি নোহোৱা হৈছে ঠিকেই, কিন্তু জীয়াই থকাৰ বাবে সংগ্ৰাম কৰি সকলো পাহৰি এনেদৰে আহিছে অসমীয়া ৰোৱনী। আনন্দ মনেৰে বোকা পানী গচকি এনেদৰে ধুনীয়াকৈ সজাইছে পথাৰখন। বজালিত এতিয়া এনেদৰে পৰিৱেশ হৈ পৰিছে সেউজীয়া। কঠিয়াৰ অভাৱ এতিয়াও আছে যদিও যিকোনো উপায়ে ক্ৰয় কৰি কৃষকসকল হৈ উঠিছে সাজু। তাৰ মাজতেই নামনিৰ ৰোৱনীসকলৰ মুখতো ওলাইছে বিহু গীত আৰু আনন্দত হালিছে কঁকাল। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু এইখিনিতে সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ।
পুনৰ স্বাগতম জনাইছো। কৰ্ণাটকৰ মাজতে ৰাজ্যত পুনৰ আৰম্ভ হৈছে বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আন্দোলন। শুকুৰবাৰে শিৱসাগৰত সদৌ অসম ছাত্ৰ সন্থাৰ ৰণহুংকাৰ। অসমীয়াই নাগৰিকত্ব সংশোধনী বিধেয়ক মনা নাছিল, অসমীয়াই নাগৰিকত্ব সংশোধনী আইনো নামানে। কৰোণা তংকৰ মাজতে সদৌ অসম ছাত্ৰ সন্থাৰ হুংকাৰ। বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে অসমবাসী ৰাইজে কা মনা নাছিল, অসমবাসী ৰাইজে কা নামানে। শিৱসাগৰত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী সদৌ অসম ছাত্ৰ সন্থাৰ সুদীৰ্ঘ মানৱ শৃংখল। হোৰতালৰ ধ্বনি আৰু বিতৰ্কিত আইন বিৰোধী শ্লোগানেৰে চৰকাৰক সকীয়নি প্ৰতিবাদকাৰীৰ। শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ আহ্বানত মৰাণৰ ৰাজপথতো উত্তাল প্ৰতিবাদ। মানৱ শৃংখলেৰে কেন্দ্ৰৰ লগতে ৰাজ্য চৰকাৰক সকীয়নি প্ৰতিবাদকাৰীৰ। স্পষ্ট কথা, অসমবাসী ৰাইজে কা কেতিয়াও মনা নাছিল আৰু ভৱিষ্যতেও কা নামানে। যেতিয়ালৈকে সাম্প্ৰদায়িক অসাংবিধানিক এই কাখন কেন্দ্ৰীয় ৰাজ্য চৰকাৰে বাতিল নকৰে তেতিয়ালৈকে ছাত্ৰ সন্থাৰ উদ্যোগত ৰাইজক সংগঠিত কৰি এনেধৰণৰ গণতান্ত্ৰিক কাৰ্যসূচী আমি অবিৰতভাৱে চলাই যাম। হাতে হাতে বেনাৰ খোজকাঢ়িলে মানৱ শৃংখল গঢ়ি ডিমৌত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী প্ৰতিবাদ সদৌ অসম ছাত্ৰ সন্থাৰ। অসমীয়াৰ আৱেগক তুচ্ছ কৰি কেন্দ্ৰীয় চৰকাৰে গৃহীত কৰা নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদকাৰীৰ ৰণশালী। অসমীয়াৰ দাবী মানি নললে ব্ৰজ নিনাদৰ হুংকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ। যোৰহাটৰ নিমাতীঘাটত কংগ্ৰেছৰো প্ৰতিবাদী কাৰ্যসূচী। নিমাতী মাজুলী সংযোগী দলং নিৰ্মাণৰ নামত দীৰ্ঘদিন ধৰি ৰাইজক আবহাৱা ভৰি অহাৰ প্ৰতিবাদতে কংগ্ৰেছ দলৰ নিমাতীঘাটৰ পৰা কমলাবাৰী ঘাটলৈ ফেৰী যাত্ৰাৰে লুইতৰ বুকুত অভিনৱ এক প্ৰতিবাদী কাৰ্যসূচী। আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য নিমাতীঘাটত নিমাতী কইনাক বিদায় নামেৰে আৰম্ভ কৰা এই প্ৰতিবাদী কাৰ্যসূচীত অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক ৰাণা গোস্বামীকে ধৰি বহু সংখ্যক কংগ্ৰেছৰ বহুখিনি শীৰ্ষ বিষয়ববীয়া উপস্থিত থাকে। 2016 চনৰ 27 ফেব্ৰুৱাৰীত নিমাতীঘাট কমলাবাৰী সংযোগী দলংখনৰ আধাৰশিলা স্থাপন কৰি ৰাইজক প্ৰতাৰণা কৰিছিল বিজেপি দল তথা সৰ্বানন্দ সোণোৱাল চৰকাৰে। আৰু এই অভিযোগেৰে প্ৰতিবাদী কাৰ্যসূচীত ভাগ ললে কংগ্ৰেছে। আজি এই নিমাতীঘাটৰ পৰা আমি কমলাবাৰীলৈ আমি এটা অভিনৱ প্ৰতিবাদী যাত্ৰা আমি কৰিব আহিছোঁ আৰু আমাৰ এই প্ৰতিবাদী যাত্ৰাটোৰ নাম দিয়া হৈছে নিমাতীঘাটত নিমাতী কন্যাক বিদায়। আজি আমি প্ৰতীকভাৱে এই নিমাতীঘাটত আমি নিমাতী কন্যাক আমি বিদায় দিম আৰু 2021ত অসমৰ ৰাইজে এই নিমাতী কন্যাক বিদায় দিব। আজি আমি প্ৰতীক হিচাপে আমি বিদায় দিব ওলাইছোঁ। আৰু নিমাতী কন্যাক কাক কৈছোঁ আপোনালোকে জানে, নিমাতী কন্যা আন কোনো নহয় আমাৰ মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেতক আমি নিমাতী কন্যা নাম দিছোঁ। যে নিমাতী কন্যাই যেনেকৈ নীৰৱে থাকে, কোনো মাত নামাতে, কোনো প্ৰতিবাদ নকৰে, ন্যায্য দাবীৰ কাৰণেও প্ৰতিবাদ নকৰে, আমাৰ সোণোৱাল ডাঙৰীয়ায়ো তেওঁ নিজৰ গাড়ীখন সুৰক্ষিত কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত কোনো ধৰণৰ অসমৰ স্বাৰ্থৰ বাবে, অসমৰ স্বাৰ্থ বাদ দিলেও তেওঁৰ নিজৰ গৃহ সমষ্টিৰ বাবে তেওঁ কোনো ধৰণৰ প্ৰতিবাদ কৰাৰ তেওঁ সাহস নহ'ল আজি এই 4.5 বছৰত আৰু কেতিয়া প্ৰতিবাদ কৰিব।
নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ ৰাষ্ট্ৰীয় ফুটবলাৰ ৰাহাছুদ্দিন আহমেদলৈ সহায়ৰ হাত আয়ুৰচুন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হাস্পতালৰ সংস্থাপন লাভ কৰিছে সহায় খেলুৱৈজনে মহানগৰীৰ পদপথ পাচলি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰিছিল ফুটবলাৰগৰাকীয়ে আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টত অনুষ্ঠান পৰিৱেশন হোৱাৰ পিছতে আৰু এই বাতৰি সম্প্ৰচাৰিত হোৱাৰ পিছতে ফুটবলাৰজনক চাকৰিৰ প্ৰতিশ্ৰুতি দিছিল হাস্পতালখনৰ মুখ্য কাৰ্যবাহী বিষয়া মনোজ কুমাৰ ডেকাই ইফালে ক্ৰীড়া যুৱ কল্যাণ পৰিষদৰ সদস্য সচিব লক্ষ্য কোঁৱৰে তেওঁৰ এজন বন্ধুৰে মিলি ৰাহাছুদ্দিনলৈ আগবঢ়াব 35,000 টকাৰ এককালীন সাহায্য নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সবিস্তাৰে সম্প্ৰচাৰ হৈছিল ৰাষ্ট্ৰীয় ফুটবলাৰ ৰাহাছুদ্দিন আহমেদৰ এক দুৰ্দশাৰ বাতৰি গোলাঘাটত অসমৰ তৃতীয়খন সাহিত্য মনীষী উপবন শুভাৰম্ভণি আৰু বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই শুভাৰম্ভণি কৰিলে উপবনৰ অসমত স্থাপন হ'ব মুঠ 24খন সাহিত্য মনীষী উপবন গোলাঘাটত অসমৰ তৃতীয়খন সাহিত্য মনীষী উপবন সাহিত্য মনীষী উপবনৰ শুভাৰম্ভণি কৰিলে বন মন্ত্ৰীয়ে অসমত স্থাপন হ'ব মুঠ 24খন সাহিত্য মনীষী উপবন ফল মূল আৰু বিভিন্ন ঔষধি গুণসম্পন্ন দুষ্প্ৰাপ্য গছেৰে জাতিষ্কাৰ হৈ পৰিব অসম নৱপ্ৰজন্মক এই গছসমূহৰ সৈতে চিনাকি আৰু গৱেষণাৰ থলী হিচাপে গঢ়ি তোলাৰ উদ্দেশ্যে গোলাঘাটৰ নামপৰ বনাঞ্চলত গাতে লাগি থকা জুৰীয়া দলঙত শুভ উদ্বোধন হ'ল সাহিত্য মনীষী উপবন 24খন এনেকুৱা সাহিত্য মনীষী উপবন আমি সৃষ্টি কৰিবলৈ গৈ আছো ইয়াতে মিনিমাম 1000 ডিফাৰেণ্ট স্পেচিজৰ গছপুলি আমি লগাওঁ ইয়াতে ফল ফুল ঔষধি থাকিব বিভিন্ন প্ৰজাতিৰ থাকিব যাতে ভৱিষ্যৎ প্ৰজন্মৰ যিকোনো ল'ৰা ছোৱালী আহি যাতে সি নিজে ষ্টাডি কৰিব পাৰে সি জানিব পাৰে বা সি ইয়াৰ ফালৰ পৰা কিছুমান কথা সমাজক লৈ গৈ দিব পাৰে প্ৰথম পৰ্যায়ত 370 জোপা বিভিন্ন প্ৰজাতিৰ উদ্ভিদ ৰোপণ কৰা হৈছে এই উপবনত প্ৰবল ইচ্ছা থাকিও ভূমিৰ অভাৱৰ বাবে গছপুলি ৰোপণ কৰিব নোৱাৰা লোকে ইয়াত ৰোপণ কৰিব পাৰিব গছপুলি নিব পাৰিব গছপুলি ইয়াৰ পূৰ্বে তেজপুৰ আৰু যোৰহাটত স্থাপন কৰা হৈছিল সাহিত্য মনীষী উপবন হাতী মানুহৰ সংখ্যা বৃদ্ধিৰ বাবে অসমত বনাঞ্চল এলেকা বৃদ্ধিটো গুৰুত্ব আৰোপ কৰিছে চৰকাৰে বন মন্ত্ৰীৰ তথ্য অনুসৰি বৰ্তমান অসমত বৃদ্ধি পাইছে 222 বৰ্গ কিলোমিটাৰ বনাঞ্চল এলেকা এই ছিজনৰ ভিতৰত 3-4 মাহৰ ভিতৰতে আমি 1000 ডিফাৰেণ্ট স্পেচিজৰ ইয়াতে গছপুলি আমি লগাওঁ ই সংকল্প লোৱা হৈছে আৰু এই মাস ডেৰ মাসৰ ভিতৰত আমি গোটেই 24খনৰ আমি এতিয়া সিদ্ধান্ত লৈছো এই 24খন আমি কমপ্লিট কৰিম এই বছৰৰ ভিতৰত ইতিমধ্যে ৰোপণ কৰা হৈছে 6 কোটি গছপুলি ৰোপণ কৰা হ'ব আৰু 1.5 কোটি গছপুলি ইয়াৰ উপৰিও 24,000 বিঘা ভূমিত সংৰক্ষিতভাৱে গছপুলি ৰোপণ কৰা হ'ব বুলিও মন্তব্য কৰে বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই গোলাঘাটৰ পৰা ইউনিচ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সময় হৈছে আন এটা চমু বাণিজ্যিক বিৰতিৰ কাইলৈ পবিত্ৰ ঈদ উজ জোহা কৰোণা আতংকৰ মাজতে ঈদ উদযাপন কৰিবলৈ সাজু হৈছে ইছলাম ধৰ্মীয় লোকসকল বিশ্বজুৰি হোৱা কৰোণা মহামাৰী বা কৰোণাৰী সংহাৰৰ বাবে এইবাৰ ব্যাপক উৎসাহ পৰিলক্ষিত হোৱা নাই ঈদৰ তথাপিও ইছলাম ধৰ্মাৱলম্বী লোকসকলে অনুষ্ঠুপীয়াকৈ হলেও ঘৰতে ঈদ উদযাপন কৰিবলৈ যা যোগাৰ কৰিছে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি মছজিদ অথবা ঈদগাহ ময়দানত সমূহীয়া নামাজ কৰিব নোৱাৰিব ইয়াৰ পৰিৱৰ্তে কিন্তু ঘৰে ঘৰে নামাজত অংশ ল'বলৈ সকলো ইছলাম ধৰ্মীয় লোকক আহ্বান জনোৱা হৈছে আৰু সমগ্ৰ দেশৰ লগতে অসমতো ঈদ পালনৰ বাবে সাজু হৈছে ইছলাম ধৰ্মীয় লোকসকল ঈদৰ বাবে বজাৰতো অৱশ্যে দেখা গৈছে কিছু পৰিমাণে ভিৰ ঈদৰ বাবে ঘৰে ঘৰে বনোৱা হৈছে পিঠা পনা ৰাজ্যজুৰি কৰোণা আতংক বানপানীৰ মাজতো ঈদ পালনৰ এয়া প্ৰস্তুতি
ইফালে হোজাই জেলার ডবকাত গণসংক্রমণের পিনে গতি করেছে করোনা ভাইরাসে। পবিত্র ঈদলৈ মাত্র কেটামান ঘণ্টা বাকি আছে আর বৃহস্পতিবারে ডবকা আর কে সুপার মার্কেটত সোয়াব টেস্টর পাছত পাঁচজনকৈ ব্যবসায়ীর দেহত ধরা পড়ল কোভিড নাইন্টিন পজিটিভ। প্রতিষ্ঠান কেখনের সিল করে প্রতিষ্ঠান কেখন সিল করার পিছত ব্যবসায়ী কেগুলিক চিকিৎসার ব্যবস্থা করে দায়িত্ব সামরিছে যেন প্রশাসনে। বহুতরে এয়াই মন্তব্য, কোনো স্যানিটাইজেশনের ব্যবস্থা হওয়া নাই আর আজি মার্কেট খুলি দিয়ারে যাকে যাকে তাত সাধারণ লোক ভিড় করেছে সি ঈদর বজারলৈ বুলি উলা আহিছে। কণ কণ শিশু মহিলাসকলও উলা আহিছে। মাস্ক পরিধান নকরাকৈ শিশু মহিলার লগতে ব্যবসায়ীসকলে ঈদর বজার নামি পড়ার লগে কৰবাত নহয় কৰবাত সচেতন মহলত গণ সংক্ৰমণৰ শংকা বাঢ়িছে। আৰু সমগ্ৰ ৰাজ্যত ইছলাম ধৰ্মীয় লোকসকলে পালন কৰিব পবিত্ৰ উৎসৱটি, পবিত্ৰ ঈদ। কিন্তু পূৰ্বৰ দৰে ইছলাম ধৰ্মীয় লোকসকলৰ মাজত নাই হেউচা বা আনন্দ। গহপুৰতো একে এটা নিমাওমাও ধৰণৰ পৰিৱেশ। কৰোনা ভাইৰাছৰ ফলত ঈদ উদযাপনৰ ক্ষেত্ৰত চৰকাৰে জাৰি কৰিছে নীতি নিৰ্দেশনা। তিনিজন লোকেহে সমবেত হ'ব পাৰিব মছজিদত, বাকীসকলে ঘৰে ঘৰে পঢ়িব লাগিব নামাজ। গহপুৰ মাগনীৰ জামে মছজিদতো নিমাওমাও এটা পৰিৱেশ। চৰকাৰৰ নীতি নিৰ্দেশনা মানি গহপুৰ মাগনীৰ মুছলিম ধৰ্মাৱলম্বী যিসকল লোক আছে তেওঁলোকে পবিত্ৰ ঈদ পালন কৰিবলৈ আগবাঢ়িছে। ২০২১ চনত ৰাজ্যৰ পৰা উৎখাত হ'ব বিজেপি। ৰাজ্যত শাসনৰ বাগজৰি ল'বলৈ সাজু বিকল্প আঞ্চলিক ৰাজনৈতিক শক্তি। তেজপুৰত এই মন্তব্য কৰিলে বিশিষ্ট সাংবাদিক তথা সাংসদ অজিত কুমাৰ ভূঞাই। সাংগঠনিক স্থিতি সবল কৰাৰ বাবে এতিয়া ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছে অজিত কুমাৰ ভূঞা। অসমত যিমান জাতীয় সংগঠন আছে, জাতীয়তাবাদত বিশ্বাসী, আঞ্চলিকতাবাদত বিশ্বাসী ব্যক্তি আছে, সকলোকে লৈ আঞ্চলিকতাবাদক প্ৰথমে শক্তিশালী কৰি ল'ব খুজিছোঁ। তাৎক্ষণিকভাৱে যিহেতু 2021ৰ নিৰ্বাচন সমাগত, তাতো এটা ভূমিকা পালন কৰাটো আমাৰ কৰ্তব্য হিচাপে বিবেচনা কৰিছোঁ আমি। ইয়ালৈকে কংগ্ৰেছ আৰু এআইডিএফৰ লগত কোনো ধৰণৰ মিত্ৰতা আলোচনা কৰা নাই, প্ৰচাৰ চলিছে কিবাকিবি। বাকী যিবোৰ বিৰোধী দল সকলোৰে লগত আমি বহিছোঁ, সৰু সৰু দলবিলাকৰ লগত, সময়ৰ দাবীৰ প্ৰতি সঁহাৰি জনাই ৰাইজে বিচৰাৰ ধৰণে আমি ৰণকৌশল ৰচনা কৰিম। আৰু ৰণকৌশলৰ অংশ হিচাপে হয়তো বিৰোধী ঐক্যৰ যিটো প্ৰচেষ্টা তাত আমি সৰ্বাধিক গুৰুত্ব আৰোপ কৰিম। অখিল গগৈক ভয় কৰি তেওঁলোকে নিৰ্বাচনলৈকে ভয় সোমোৱাই ৰাখিব খুজিছে, কিন্তু যিমানে তেওঁ বন্দী কৰি ৰাখিছে সিমানে তেওঁ জনপ্ৰিয়তা বৃদ্ধি পাইছে। অসমত তেওঁৰ মুক্তি দাবী লৈ পেলাই আন্দোলন যথেষ্ট জোৰদাৰ হৈছে। অৱশেষত সদৌ অসম ছাত্ৰ সন্থাই তেওঁৰ মুক্তিৰ বাবে আন্দোলন কৰিবলৈ বাধ্য হৈছে। অখিল গগৈ জেলত থাকিলেও চৰকাৰ এতিয়া বিপদ, নাথাকিলেও বিপদ। কৰোণা সংক্ৰান্তত কি ক'ব, ইতিমধ্যে চৰকাৰৰ মুখাখন খুলি পৰিছে কৰোণাক লৈ, কাৰণ কৰোণা কেন্দ্ৰিক পৰিস্থিতিক তেওঁলোকৰ অনুকূলে নিবৰ কাৰণে তাতে ৰাজনৈতিক অস্ত্ৰ হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিছে। গতিকে এইবোৰ কেনেকৈ কৰিছে চবেই দেখিছে। গতিকে তেওঁলোকৰ সভা সমিতি কৰি ফুৰিছে, আনক একো কৰিবলৈ নিদিয়ে। তাৰপিছত আটাইতকৈ ডাঙৰ কথা হৈছে যে কৰোণাক কেন্দ্ৰ কৰি যিবোৰ টকা পইচাৰ কেলেংকাৰী ওলাইছে এতিয়া, সেইটোহে আটাইতকৈ ডাঙৰ বেছি ডাঙৰ কথা হৈছে। তাৰ এটা আমি উচিত তদন্ত বিচাৰিছোঁ, উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ। কৰোণাতংকৰ বাবে ব্যক্তিগত বিদ্যালয় কৰ্তৃপক্ষক মাহেকীয়া মাচুল আৰু বাছ সেৱাৰ মাচুল ৰেহাই দিবলৈ আহ্বান জনাইছিল ৰাজ্য চৰকাৰে। কিন্তু এই আহ্বানৰ প্ৰতি সঁহাৰি নিদিয়ে মহানগৰীৰ কোনো এখন বিদ্যালয়, আনকি বাদ পৰি নগ'ল নুনমাটিৰ অসম জাতীয় বিদ্যালয়ো। শেহতীয়াকৈ মাচুল বিচাৰি অভিভাৱকক হাৰাশাস্তি কৰাৰ অভিযোগ উঠিছে বিদ্যালয়খনৰ বিৰুদ্ধে। তৎপৰ হৈ পৰিছে বিভিন্নজন অভিভাৱক, কিয়নো এইধৰণৰ এটা আহ্বান চৰকাৰৰ ফালৰ পৰা কৰা হৈছিল। কৰোণাতংকৰ বাবে ব্যক্তিগত বিদ্যালয় কৰ্তৃপক্ষক মাহেকীয়া যি মাচুল বা বাছ সেৱা, যি বাছ সেৱাৰ নামত মাচুল লোৱা হয়, সেই মাচুল ৰেহাই দিবলৈ আহ্বান জনাইছিল ৰাজ্য চৰকাৰে। কিন্তু এই আহ্বানৰ প্ৰতি যেন সঁহাৰি নিদিয়ে মহানগৰীৰ কোনো এখন বিদ্যালয়, আনকি বাদ পৰি নগ'ল নুনমাটিৰ অসম জাতীয় বিদ্যালয়ো। শেহতীয়াকৈ মাচুল বিচাৰি অভিভাৱকক হাৰাশাস্তি কৰাৰহে অভিযোগ উত্থাপন হৈছে বিদ্যালয়খনৰ বিৰুদ্ধে। প্ৰাইভেট অৰ্থাৎ ব্যক্তিগত স্কুলবিলাকৰ বাছ ভাড়া লৈ আছে, এইটো খুব বেয়া কথা হৈছে। কাৰণ যিহেতু বাছ চলাই নাই, গতিকে সেই সময় সেই তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে বাছৰ ভাড়াটো আচলতে ছাত্ৰ ছাত্ৰীৰ পৰা ল'ব নালাগে। সম্পূৰ্ণ সেইটো কথাও এটা ভুল হৈছে, যিহেতু তেওঁলোকে সম্পূৰ্ণকৈ ক্লাছ কৰিবই পৰা নাই আৰু ল'ৰা ছোৱালী স্কুলত আহিবই পৰা নাই। গতিকে মই ভাবোঁ এইটো এটা ভুল কথা হৈছে, অন্ততঃ কিছু পৰিমাণে ৰেহাই দিলে ভাল হয়। আৰু যদি তেওঁলোকে ভাবে যে যিবিলাক কোনোবাই দিব পাৰিছে দিয়াটো বেলেগ কথা, কিন্তু বহুত ল'ৰা দুখীয়া মানুহৰ ল'ৰা ছোৱালী এই স্কুলবিলাকত পঢ়ি আছে,
গতিকে চায় ইনকামৰ ফালে চায় বা আয় কি হৈছে সেইটো চাই ৰেহাইৰ ব্যৱস্থা কৰিলে যথেষ্ট ভাল হ'ব। দেশত করোনাৰ কালান্তক রূপ, করোনাত মৃত্যুৰ তালিকাত বিশ্বৰ এতিয়া পঞ্চম স্থানত আছে ভাৰত। বিগত চৌব্বিশ ঘণ্টা দেশত নতুনকৈ আক্রান্ত হৈছে 55,000ৰো অধিক লোক। সর্বাধিক আক্রান্তৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰতে এতিয়া তৃতীয় স্থানত আছে ভাৰত। করোনার কালান্তক রূপ, করোনাত মৃত্যুৰ তালিকাত বিশ্বৰ পঞ্চম স্থানত ভাৰত। বিগত চৌব্বিশ ঘণ্টাত দেশত 55,000জন লোক নতুনকৈ আক্রান্ত। সর্বাধিক আক্রান্তর ক্ষেত্র বিশ্বর ভিতরতে তৃতীয় স্থানত ভারত। শেহতীয় বিশ্বর ভিতরতে মহামারী করোনায় জটিল রূপ লৈছে ভারতবর্ষত। আমেরিকা আর ব্রাজিলর পাছতে আক্রান্তর তালিকাত স্থান লাভ ভারতর। যেন এতিয়াহে ভারতর বাবে আহিছে আটাইতকৈ কঠিন প্রত্যাহ্বান, কারণ 30 জানুয়ারীত কেরালাত প্রথমজন কোভিড আক্রান্ত চিনাক্ত হয়েছিল। ইয়ার 110 দিনের পিছত দেশত আক্রান্তর সংখ্যাই অতিক্রম করেছিল 1,00,000 সীমা। কিন্তু তার পিছত মাত্র 73 দিনত দেশত আক্রান্ত হয়েছে প্রায় 15,60,000জন। অতি উদ্বেগজনক তথ্যটো হল দেশত মুঠ আক্রান্তর 80% আক্রান্ত হয়েছে জুলাই মাহতে। জুলাই মাহতে করোনাত 50% লোকের মৃত্যু হয়েছে দেশত। করোনা সংক্রমণের হার কমাবলৈ মার্চত কেন্দ্রীয় সরকারে দিয়া লকডাউন শিথিল করে দিয়ার পাছতে হুড়া হুড়ে বাড়িছে সংক্রমণ। বর্তমানলৈ দেশত 1,88,32,970 জন লোকের পরীক্ষা সম্পন্ন করা হয়েছে। আর শুকুরবারলৈ দেশত আক্রান্তর হার হয়েছে গৈ 8.57%। ইফালে শুকুরবারলৈ দেশত আরোগ্যর হার হয়েছে 64.54%। কিন্তু আটাইতকৈ ভয়ঙ্কর তথ্যটো হল দেশত আক্রান্তর সংখ্যা বৃদ্ধির হার আমেরিকা আর ব্রাজিলতকৈও অধিক। আমেরিকাত আক্রান্তর বৃদ্ধির হার 1.6%, আর দ্বিতীয় স্থানত থাকা ব্রাজিলত আক্রান্তর বৃদ্ধির হার 2.3%। কিন্তু ইয়ার বিপরীতে আক্রান্তর বৃদ্ধির হার ভারতবর্ষত সর্বাধিক 3.6%। অর্থাৎ নিজেই কম দিনের ভিতরতে আমেরিকা আর ব্রাজিলক অতিক্রমী ভারত বিশ্বর সর্বাধিক করোনাত বিপর্যস্ত দেশত পরিণত হওয়ার সম্ভাবনাই অধিক। নিউজ ডেস্ক, নিউজ 18, অসম, নর্থ ইস্ট। বজালীত পুনৰ বান, পহুমাৰাত কাল দিয়া নৈয়ে ভয়ংকর রূপ লৈছে পুনৰবাৰ। আর গহীনপাৰাৰ যি ভগ্ন মথাউৰি, সেই মথাউৰিদি হুড়া হুড়ে পানি সুমাইছে। পহুমাৰা নৈৰ পানীয়ে প্লাবিত কৰিছে বিভিন্ন ঠাই। পাঠশালাৰ শ্বহীদ মদন ৰাউতা চিকিৎসালয়ও এতিয়া বানৰ কবলত পৰিছে। চিকিৎসালয় চৌহদতো পানী। ইতিমধ্যে বানত বুৰ গৈছে বহু হেক্টৰ কৃষিভূমি, বিস্তৰ ক্ষয়ক্ষতি হৈছে কৃষি প্ৰধান অঞ্চলটোত। ভূটানে পানী এৰি দিয়াৰ ফলতে নৈ দুখনকৈ এনেকৈ উফন্দি উঠিছে। জলবৃষ্টি হুড়া হুড়ে বৃদ্ধি পাইছে। 11 জুলাই পহুমাৰা নৈ তাত গহীনপাৰাত মথাউৰি ছিগিনিয়াৰ ফলত অংশইদি, সেই ছিগা অংশইদি আজি পুৱাৰে পৰা নৈখনৰ পানী তীব্ৰ গতিত প্ৰৱেশ কৰাৰ ফলতে এতিয়া জলমগ্ন হৈছে বিভিন্ন ঠাই। আগবঢ়াইছো এক প্ৰতিবেদন আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ। পঞ্চম বানৰ বাবে পুনৰ ভজালি বানৰ কবলত পৰিছে আৰু আমি উপস্থিত আছো এতিয়া গহীনপাৰাত। আৰু গহীনপাৰাৰ পহুমাৰা নৈ এতিয়া যি পূৰ্বৰ ভগ্নমথাউৰি আছিল, 11 জুলাইত যি গহীনপাৰাৰ মথাউৰি ভাঙিছিল, এই ভগ্নমথাউৰি এতিয়া হুৰা হুৰে পানী সোমাইছে, যাৰ ফলত বজালি মহকুমাৰ বিস্তৃত অঞ্চল প্লাৱিত হৈছে। ইয়াৰ সমান্তৰালভাৱে পাঠশালা নগৰৰ বানৰ কবলত পৰিছে। কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এনেদৰে যি গহীনপাৰাৰ যি ভগ্নমথাউৰি এনেদৰে বিভাগীয়ভাৱে কিছু সংৰক্ষণৰ ব্যৱস্থা কৰিছিল, যদিও এয়া জলাচলতে ফুটুবাচাৰত পৰিণত হোৱা পৰিলক্ষিত হৈছে। কাৰণ আজি ৰাতিপুৱাৰ পৰা হুৰা হুৰে এই ভগ্ন অংশৰে পানী সোমাই এই গহীনপাৰাৰ লগতে ইয়াৰ সমীপৱৰ্তী মুগুৰীয়া, পাঠশালা, কুঁহিয়াজা আদি অঞ্চল বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে। ইয়াৰ সমান্তৰালভাৱে পাঠশালা চিকিৎসালয়ো এতিয়া বানৰ কবলত পৰিছে। আৰু আমি এই সময়ত এইখনত উপস্থিত আছে এজন ব্যক্তি, তেওঁৰ পৰা জানিব বিচাৰিম পানীটো কেতিয়াৰ পৰা আহিছে, কেনেকুৱা সমস্যা হৈছে। ইয়াত ক্ৰমাগতভাৱে প্ৰায় 4 বাৰ এই মথাউৰিটোৰে পানী নিৰ্গত হৈছে। যোৱা 11 জুলাই তাৰিখে এই মথাউৰিটো ভাঙিছিল গহীনপাৰাৰ এই ঠাইতে। ইয়াৰে পিছত যোৱাকালিৰ পৰা আমি শুনিলোঁ যে ভূটানে পানী এৰি দিছে। গতিকে যোৱাকালি গধূলিৰ পৰাই ক্ৰমাগতভাৱে পানী বৃদ্ধি হৈ
এতিয়া প্রায় গোটেই পাঠশালা অঞ্চলত আমার মুগুরিয়া, নলনা, আমার কুঁহিয়ারজার, আমার চন্দ্রনগর, প্রয়াগনগর, উদয়নপুর লগতে বজালি মহকুমা এই গোটেই অঞ্চলের একমাত্র উন্নত চিকিৎসার প্রতিষ্ঠান পাঠশালা যখন মহকুমা অসমের চিকিৎসালয়, সেই অসমের চিকিৎসালয়খিনিও ইতিমধ্যে পানির তলত ডুব গেছে। বিস্তর গতি এজন হয়েছে এই অঞ্চলটোর। ক্রমাগতভাবে বানপানী ইতিমধ্যে মানুষক জুরুলা করে পেলাইছে। মানুষের যে খেতি পথার আপনাদের এইফালে দেখিলে দেখালে গম পাব, এয়া গোটেই এখন গাঁও মুগুরিয়া গাঁওকে ধরে বিভিন্ন অঞ্চল রাইজর এখন বিশাল খেতি পথার। ঘরতো পানি উঠিছে নি? হয়, মানুষের ঘরের ভিতরতো পানি উঠিছে। হয়, আমি জানি পাইছো যে কেবাটাও পরিয়াল ইতিমধ্যে ঘরের ভিতর পানি প্রবেশ করেছে। রঙিয়াত পুঠিমারী নৈর বানে ভয়াবহ রূপ ধারণ করেছে। আনহাতে নিশার ভিতরতে প্লাবিত হয়েছে রঙিয়ার ন ন অঞ্চল। রঙিয়া নগরের গড়কাপ্তানি পথপুর উপর একশাল পর্যন্ত পানি, সরকারি অফিস কাছারি চিকিৎসালয় সকলতে পানির সুমাইছে। আর পানির তলত বিভিন্ন ঠাই নিজ বাসগৃহ এড়ি বানাক্রান্ত সকলে উখ উখ ঠাইলে ঢাপলি মেলিছে। বিশেষক রঙিয়ার কারবাহা, মাদৈকটা, জানুপার, ঢেপার গাঁও, বগরীবাড়ি আদি অঞ্চল যা 25 দিনে বানত ককবকাই আছে, যার ফল তীব্র খাদ্য সংকটত ভোগা পরিলক্ষিত হয়েছে বানাক্রান্ত সকল। এসপ্তাহমান আগতে আমার মাননীয় মুখ্যমন্ত্রীদেব যেটা আইসে তো মানুষের সুবিধার কারণে এই রাস্তাটা চলাবর কারণে অল্প বান্ধি দিয়া গৈছিল। কিন্তু যা নিশারপর যে গতি আকো পানি তো আইসে, এই রাস্তাটা আকো ছিঙি লো গেছে, যেখানে পথ বান্ধিছিল আকো ছিঙি লো গেছে। এটা এই করোনার সময় মানুষের চারিওফালে অবস্থা বেয়া হয়ে আছে, তার এটা বানপানীও আছে। এই বানপানী আর করোনার কারণে মানুষের যদি মানে শঙ্কিত হয়ে পড়ছে। এটা এনেকে থাকলে মানুষ কেনকে কি করবে? এটা মাহতে আমি এটা থাকলে এই এটা মাহতে পাঁচবার বানপানী হল। বিশ্বনাথৰ জামগুৰিত খিলঞ্জিয়াৰ ওপৰত জঁপিয়াই পৰিল সন্দেহজনক লোক। সন্দেহজনক নাগৰিকৰ আক্ৰমণত আহত হৈছে আৰক্ষীসহ 12 জনকৈ লোক। বিশ্বনাথৰ জামগুৰিৰ চকী ঘাটত বৃহস্পতিবাৰে সংঘটিত হল এই ঘটনা। চলিছে জামগুৰি সন্দেহজনক বিদেশীর খিলঞ্জিয়াক আক্রমণ, ভারপ্রাপ্ত আরক্ষী বিষয়া সহ আহত 12 জন, আর তার পাছর পরিস্থিতি এয়া। ঘটনা বিশ্বনাথর জামগুড়ির চকীঘাটর। সন্দেহজনক উচ্ছেদিত নাগরিকে খিলঞ্জিয়াক আক্রমণ করার খবর বিয়পি করার পিছতে সহ রাইজে হাতে হাতে লাঠি জোর লই ঘটনাস্থলীত সন্দেহজনক নাগরিকর বাসগৃহ সমূহ ভাঙি জ্বলাই দিয়ে। এই ঘটনাত মোটরসাইকেল অটভনকে ধরে কেবাখনো বাহনেরও ক্ষতি সাধন করে উত্তেজিত রাইজে। পাছত কান্ধত বন্দুক লৈ ঘটনাস্থলীত প্রবেশ স্থানীয় বিধায়ক পদ্ম হাজরিকার। আরক্ষী আর বিধায়কর প্রচেষ্টাত নিয়ন্ত্রণলৈ আহে পরিস্থিতি। ইতিমধ্যে আক্রমণকারী দুজন যুবকক গ্রেপ্তার, গইটামারীর নূরজামান আলী আর ননকে গইটামারীর সাত্তাম হুসেইনক গ্রেপ্তার। বৃহস্পতিবারে হাতত বন্দুক লৈ সন্দেহজনক নাগরিকক সকিয়নি দিয়া বিধায়ক পদ্ম হাজরিকাই শুকুরবারে উপস্থিত হল চকীঘাটত। পরিস্থিতি পর্যবেক্ষণ করে সন্দেহযুক্ত নাগরিকক পুনের সকিয়নি বিধায়ক পদ্ম হাজরিকার। খিলঞ্জিয়া পুনের আক্রমণ করলে পরিণাম ভয়াবহ হব। যে আমার মাটিত আমার লড়ে কাম করব নয়, আমার লড়ে ফেন্সিং দিয়ার ব্যবস্থা করার সময়ত আমাক লড়াক আক্রমণ করব অসমৰ মাটিত অসমৰ খিলঞ্জিয়া যুবকক, এইটো কেতিয়াও সহ্য করা নহব। আমি সরকারের জানাইছো, মুখ্যমন্ত্রী ডাঙরিয়াকো জানাইছো, এইবিলাক কঠোর হাতে দমন করিবর কারণে। চকীঘাটত মাটি বেদখলক কেন্দ্র করে সূত্রপাত এই আক্রমণের ঘটনার। বিগত ফেব্রুয়ারি মাহত চতিয়া সমষ্টির চকীঘাট, দীঘলী চাপরি, ননকে গইটামারি, গইটামারি লালেটাপু আদি চরচাপরির 473টা সন্দেহজনক পরিয়ালক শোণিতপুর জেলা প্রশাসনে উচ্ছেদ করেছিল। এই উচ্ছেদিত ভূমির 1000 বিঘা মাটি অলপতে মুখ্যমন্ত্রী সোণোৱালে স্থানীয় নিবনুয়া কৃষির বাবে আবন্তন দিছিল। বৃহস্পতিবারে চকীঘাটত চতিয়া সমষ্টির 30টা আত্মসহায়ক গোটক কৃষি কর্মর বাবে আবন্তিত ভূমি প্রশাসনে সীমা নির্ধারণ করে হস্তান্তরের ব্যবস্থা করেছিল। রাজস্ব চক্র বিষয়া আর আরক্ষীর উপস্থিতি মাটির সীমা নির্ধারণ করবলে যাওতেই
উচ্ছেদিত সন্দেহজনক নাগরিকৰ 20-25 জনীয়া এটা দলে অতর্কিতে দা জুং জাতি লৈ প্রশাসনৰ লোকৰ লগতে আত্মসহায়ক গোটৰ সদস্যসকলক আক্রমণ চলায়। কিন্তু প্রশ্ন হয়, কেনেকৈ সন্দেহজনক নাগরিকে আরক্ষী প্রশাসনৰ লগতে খিলঞ্জীয়া আক্রমণৰ সাহস পালে? ইয়াৰ বাবে বিধায়ক পদ্ম হাজৰিকাকে জগৰীয়া কৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই। বৰাৰ মন্তব্য, প্ৰায় দুটা দশকে চতিয়াৰ বিধায়ক হৈ থকা পদ্ম হাজৰিকাই এই সন্দেহজনক লোকসকলে বাস কৰা অঞ্চলত বিদ্যালয় বিদ্যুৎকে ধৰি সকলো সা সুবিধা কৰি দিছে। এই এলেকাত পদ্ম হাজৰিকা 20 বছৰ বিধায়ক হৈছে আৰু সেই স্কুল পদ্ম হাজৰিকাৰ যোগেদি হৈছে, সেই লাইট সেই ৰাস্তা তাত পদ্ম হাজৰিকাৰ যোগেদি হৈছে, হস্পিটেল অংগনবাদী কেন্দ্ৰ পদ্ম হাজৰিকাৰ যোগেদি হৈছে। তেওঁ বিধায়ক, গতিকে তেওঁ যে আজি তাত বাংলাদেশী দেখিলে তেতিয়া দেখা নাছিলে নেকি? ইফালে এগৰাকী জনপ্ৰতিনিধিয়ে হাতত বন্দুক লৈ ভাবুকি দিয়াটো অতি অসহনীয় বুলি তীব্ৰ গৰিহণা দিয়ে ৰিপুণ বৰাই। যদি তাত কোনোবা মানুহে, সংখ্যালঘু হওক যোনেই হওক, তাত কোনোবা মানুহে কৰ্তব্যৰত আৰক্ষীক কোনোবা মানুহে তাত আক্ৰমণ কৰিছে, কৰ্তব্যৰত আৰক্ষীৰ গালৈ পাথৰ মাৰিছে, আমি সেইবিলাকৰ গৰিহণা দিছো। আমি সেইবিলাক কাম কংগ্ৰেছে কেতিয়াও সমৰ্থন নকৰোঁ। আমি সেইবিলাকৰ আমি তীব্ৰভাৱে গৰিহণা দিছো। বন্দুক লৈ যোৱাৰ তাত কি প্ৰয়োজন আছিল? তেওঁ বন্দুকৰ লাইচেঞ্চ থাকিব পাৰে, আপোনাৰ লাইচেঞ্চ থাকিলে বুলি আপুনি বন্দুক চবতে ব্যৱহাৰ কৰিব নোৱাৰে, লাইচেঞ্চ থকা বন্দুকো অপব্যৱহাৰ হ'ব পাৰে। কিন্তু এয়া আজিৰ ঘটনা নহয়। দশক দশক ধৰি নিজৰ গাদী ৰক্ষাৰ স্বাৰ্থত সন্দেহজনক নাগৰিকক ৰাজ্যৰ প্ৰায় প্ৰতিটো ৰাজনৈতিক দলে ব্যৱহাৰ কৰি অহাৰ ভয়ানক পৰিণতি এয়া, যি কাৰণে এতিয়া জন্মভূমিতে উঘৰি হোৱাৰ উপক্ৰম হৈছে অসমৰ খিলঞ্জীয়া। যোৰহাটৰ পৰা গৌতম বৰাৰ সংযোগত বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময় হৈছে আন এটা চমু বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম জনাইছো। জহি খহি যোৱা ফণি শৰ্মাৰ সমাধি নিৰ্মাণৰ বাবে চৰকাৰে মোকলাই দিছে 1.5 কোটি টকা। এই ধনেৰে শীঘ্ৰে নিৰ্মাণ আৰম্ভ হ'ব নটসূৰ্যৰ সমাধি ক্ষেত্ৰৰ নিৰ্মাণ কাৰ্য। আৰু এইখন চৰকাৰৰ কাৰ্যকালতে সমাধি ক্ষেত্ৰ সম্পূৰ্ণ কৰাৰ অংগীকাৰ দিছে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। তেজপুৰত ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে CIDFৰ অধীনত এই টকা মুকলি কৰি দিয়া হৈছে আৰু শীঘ্ৰে নিৰ্মাণ কাৰ্য, নটসূৰ্যৰ সমাধি ক্ষেত্ৰৰ কাম কাজ, নিৰ্মাণ কাৰ্য আৰম্ভ হোৱাৰ তেওঁ কথা জনাইছে। ইতিমধ্যে চিটি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰজেক্টৰ অধীনত 1.5 কোটি টকা অনুমোদন দিয়া হৈছে আৰু সেই 1.5 কোটি টকা যাতে সদ ব্যৱহাৰ হয় ইয়াৰ প্ৰতি চোকা দৃষ্টি ৰখাৰ দায়িত্ব ইয়াৰ সাংসদ কল্পকৃষ্ণ দাস ডাঙৰীয়াই আৰু বিধায়ক বৃন্দাবন গোস্বামী ডাঙৰীয়াই আপোনালোকৰ ওপৰত লৈ এই দায়িত্ব পালন কৰিব। কৰোণা আতংকৰ সময়তে ধেমাজিত নিবনুৱা যুৱকক ভুৱা নিযুক্তিৰে লাখ লাখ টকা সৰকোৱা বৃহৎ এটা চক্ৰক উৎখাত কৰা হৈছে। CISFত নিযুক্তিৰ প্ৰলোভনেৰে লকডাউনৰ সময়ত উপাৰ্জন হৈ দিক বিদিক হেৰুওৱা নিবনুৱা যুৱকক ভেটি মাটি পৰ্যন্ত বিক্ৰী কৰিবলৈ বাধ্য কৰোৱা প্ৰবঞ্চকক ধেমাজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লক্ষীমপুৰত। 5 দিনৰ আৰক্ষীৰ জিম্মাত প্ৰবঞ্চক পংকজ বৰুৱা এতিয়া ধেমাজিৰ খুহুহা লগতে খলিহামাৰী আদি অঞ্চলৰ বহু নিবনুৱা যুৱকক নিযুক্তি দিয়াৰ প্ৰলোভন দি মাটি বিক্ৰী কৰি লাখ লাখ টকা দিবলৈ বাধ্য কৰোৱাইছিল যোৰহাট তৰাজান চিলতীয়া গাঁৱৰ নিবাসী ধৃত পংকজ বৰুৱাই। আনকি কাছাৰ কলকাতা আদিত থকা CISFৰ কাৰ্যালয়ৰ জুনিয়ৰ পাম্প অপাৰেটৰ হিচাপে তাত ভুৱা নিযুক্তি পত্ৰও বিলাইছিল ধৃত প্ৰবঞ্চকজনে। পইচা 2.5 লাখমান টকা হ'লগৈ, মানে মুঠকৈ হিচাপ পোৱা নাই, কিস্তি কিস্তিকৈ নিয়ে মোৰ ভেটি মাটিলৈকে বিক্ৰী কৰি তাক দিলোঁ। এতিয়া মোৰ থাকিবলৈ জেগা নাই, সি তেওঁ গোগামখন মোক মাটি এটুকুৰা কিনি দিম বুলি কৈ পেলাই চাকৰি পালে দামী দামী গাড়ী ল'ব পাৰিব, ঘৰ বনাব পাৰিব, ইয়াৰ মাটি কি কৰিব গাঁৱৰ জেগাত বুলি কৈ মাটিখিনি বিষালে। তোমাৰ পৰা কোনে পইচা লৈছে, কেনেধৰণে পইচা? পংকজ বৰুৱা আমাৰ ঘৰলৈ গ'ল, গৈ এপইণ্টমেণ্ট সিহঁতক খোলালে, সিহঁতক চাকৰি দিছে বুলি কৈছে, আৰু চাকৰি দিছে বুলি কৈ আমাৰ ঘৰলৈ মাজে মাজে গৈ থাকে। তাৰপৰা এদিন মোক কৈছে এপইণ্টমেণ্ট আহিবলৈ।
নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ আয়ুসুন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেলত সংস্থাপন লাভ কৰিছে ৰাষ্ট্ৰীয় ফুটবলাৰ ৰাজউদ্দিন আহমেদে মহানগৰীৰ পটপথত পাচলি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰিছিল ফুটবলাৰজনে এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো ধন্যবাদ নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ পাচলি বিক্ৰী কৰিবলগীয়া হোৱা ৰাষ্ট্ৰীয় ফুটবলাৰে পালে সংস্থাপন খেলৰ নামত জীৱন উৎসৰ্গা কৰা ৰাজউদ্দিন আহমেদে ফুটবলৰ লগতে এথলেটিক্সতো প্ৰতিনিধিত্ব কৰিছিল অসমক ৰাজউদ্দিনৰ দুভৰিত ভৰ দিয়েই অসম উজলি উঠিছিল সন্তোষ ট্ৰফীৰ দৰে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত ফুটবলৰ পৰা অৱসৰ লোৱাৰ পাছত পানীত হাঁহ নচৰা অৱস্থা হ'ল সেইজন ৰাজউদ্দিনৰ এছ'চিয়েচনৰ লগতে ৰজাঘৰৰ লগতো যোগাযোগ কৰি নাপালে কোনো সুফল অৱশেষত অসম দলৰ ফুটবলাৰে বাছি ল'বলগীয়া হ'ল পাচলিৰ ব্যৱসায়ক নেহৰু ষ্টেডিয়াম নহয় ৰাজউদ্দিনৰ ঠিকনা হ'ল মহানগৰীৰ ফুটপাথ বৃহস্পতিবাৰে সেইজন দুৰ্ভগীয়া ৰাজউদ্দিনৰ বাতৰি সম্প্ৰচাৰ হৈছিল নিউজ এইটিন অসম নৰ্থ ইষ্টত সন্তোষ ট্ৰফী দলক জয়ৰ সোৱাদ দিছিল তেনে এগৰাকী খেলুৱৈ বৰ্তমান তেওঁ নিশা 8 বজাৰ প্ৰাইম ডিবেটতো আলোচনা হৈছিল ৰাজউদ্দিনৰ বিষয়টো গীতশ্ৰীৰ সৈতে প্ৰাইম ডিবেট চলি থাকোঁতেই ৰাজউদ্দিনক সংস্থাপন দিয়াৰ কথা ঘোষণা কৰিলে মহানগৰীৰ আগশাৰীৰ আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ মুখ্য কাৰ্যবাহী বিষয়া মনোজ কুমাৰ ডেকাই তেওঁক সহায় কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিব পাৰি আমি সুখী হৈছোঁ আয়ুচন্দ্ৰ পৰিয়ালৰ সকলো সকলোৱে আয়ুচন্দ্ৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ পৰা তেখেতক আমি এটা চাকৰিৰ কাৰণে তেখেতক মনোনীত কৰিছোঁ আৰু এই চাকৰিটো তেখেতৰ সুবিধামতে আমি টাইমবোৰ কৰাই দিম ব্যৱস্থা কৰি দিম ইনিচিয়েলি তেখেতক আমি 10,000 টকা এটা দিছোঁ পাৰ মান্থ তাৰ উপৰিও তেওঁৰ নিজৰ স্বাস্থ্য যিবিলাক সুবিধা মানে চিকিৎসাৰ সুবিধা আৰু তেওঁৰ ল'ৰা ছোৱালীৰ চিকিৎসাৰ সুবিধাবিলাক তেওঁ হস্পিটেলৰ পৰা পাব পাৰিব কথামতেই কাম নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ 12 ঘণ্টাৰ ভিতৰতে আয়ুৰচন্দ্ৰা ছুপাৰ স্পেচিয়েলিটি হাস্পতাল কৰ্তৃপক্ষই ৰাজউদ্দিনৰ হাতত তুলি দিলে নিযুক্তি পত্ৰ গতিকে আমি বিচাৰোঁ যে তেওঁ আমাৰ লগত আমি যত সামান্য জাষ্ট সহায়হে কৰিছোঁ আমাক কাম কৰাটো আমাক কাম কৰি দিয়াটো তেওঁৰ উদ্দেশ্য নহয় মোৰ উদ্দেশ্য হ'ল যে তেওঁৰ জৰিয়তে আমি ৰাষ্ট্ৰীয় পৰ্যায়ৰ বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইজনমান যদি খেলুৱৈ অসমত ট্ৰেইন কৰাব পাৰোঁ গতিকে আমি জাষ্ট তেওঁক সকাহ দিছোঁ যে আপোনাৰ পৰিয়ালৰ দায়িত্বটো আমি লৈছোঁ আপুনি আমাৰ অসমৰ হৈ অসমৰ খেলুৱৈসকলৰ দায়িত্ব লওক তেওঁলোকক ট্ৰেইন কৰক তেওঁলোকে যেন ভৱিষ্যতে খেলিব পাৰে ৰাষ্ট্ৰীয় পৰ্যায়ত অসমক খেলৰ ৰাজধানী কৰাৰ ঘোষণা কৰা ৰাজ্য চৰকাৰে কৰিব নোৱাৰা কাম কৰিলে ব্যক্তিগত প্ৰতিষ্ঠানে অৱশেষত প্ৰাইম ডিবেটত চৰকাৰৰ মান ৰাখিলে ক্ৰীড়া যুৱ কল্যাণ পৰিষদৰ সদস্য সচিব লক্ষ্য কোঁৱৰে এজন বন্ধুৰে মিলি ৰাজউদ্দিনলৈ 35,000 টকাৰ এককালীন সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰিলে লক্ষ্য কোঁৱৰে তেওঁ যিটো কাম কৰি আছে আজিৰ তাৰিখত সেই কামটো যাতে আৰু স্বাৱলম্বীভাৱে কৰিব পাৰে তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি মোৰ ডিব্ৰুগড়ৰ আৰু এজন বন্ধু আছে ডাক্তৰ ভাস্কৰ পাপুকণ গগৈ মোৰ এজন বন্ধু আছে প্ৰকাশ ছেত্ৰী আমি কথা পাতিছোঁ বৰ্তমান তেখেতৰ ব্যৱসায়টোকে যাতে তেখেত ভালকৈ চলাব পাৰে তাৰ বাবে আমি সমূহীয়াকৈ আমি 35,000 টকা আমি এককালীনভাৱে ব্যক্তিগতভাৱে তেওঁক আমি দিম মাত্ৰ এটা বাতৰিতে সংস্থাপন লাভ কৰা ৰাজউদ্দিন আজি আনন্দিত দৰিদ্ৰতাৰ বাবে ৰোগাকান্ত পত্নীৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰা ৰাজউদ্দিনে সংকল্প লৈছে চাকৰিটোক খাৰুটি কৰি সন্তানৰ সৈতে নিজকে আগবঢ়াই নিয়াৰ বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট